সাবস্ক্রাইব করক টিকেমাইন্ড চ্যানেলক আর বেল বটন দবাওক যাতে ভিডিও নোটিফিকেশন সকলকৈ আগত পায়। বনমালীবীসকল, আপোনালোকৰ যদি ড্রাইভিং লাইসেন্স আছে তেনেহলে আপোনালোকৰ বাবে এটা বেয়া খবৰ, আপোনাৰ ড্রাইভিং লাইসেন্সখন হৈ যাব পাৰে বন্ধ। আপুনি যদি সতর্কিত নহয় তেনেহলে ভৰিব লাগিব 10,000 টকাৰ জৰিমনা। আমাৰ অসম চৰকাৰে নতুনকৈ নিয়ম বনাইছিলে যে যি সকলে নেকি মদ খাই গাড়ী চলাব তেওঁলোকৰ ড্রাইভিং লাইসেন্স কেনসেল কৰা হ'ব আৰু লগতে 10,000 টকাৰ জৰিমনা লোৱা হ'ব। 31 ডিসেম্বৰ পালেহি, 31 ডিসেম্বৰ অহাৰ লগে লগে আমাৰ প্ৰশাসন কটকটীয়া হৈ পৰিছে। আমাৰ প্ৰশাসনৰ বিষয়ববীয়াসকলে এতিয়া জেগাই জেগাই পেট্ৰলিঙৰ ব্যৱস্থা কৰিছে। এটা বিশেষ মেচিনৰ দ্বাৰা, এটা বিশেষ যন্ত্ৰৰ দ্বাৰা আপোনাৰ মদ খোৱা নোখোৱাটো পৰীক্ষা কৰা হয় আৰু কিমান মদ খাইছে সেইটো তাত ধৰা পৰি যায়। বোলে আপুনি 1 ml খাইছে, 2 ml খাইছে, 3 ml খাইছে, 100 ml খাইছে, সকলোবোৰ ওলাই পৰে সেই মেচিনটোত। আৰু কেনেবাকৈ যদি আপুনি মদ খোৱা বুলি প্ৰমাণ হয় তেনেহ'লে 10,000 টকাৰ নগদ জৰিমনা, নগদ 10,000 টকাৰ জৰিমনা আৰু লগতে আপোনাৰ ড্ৰাইভিং লাইচেন্স সম্পূৰ্ণৰূপে বন্ধ কৰি দিব। তো বন্ধু বান্ধৱীসকল, আপোনালোকে এই ভুল কেতিয়াও নকৰিব। মদ খাওক, ঘৰতে খাই ঘৰতে বহক, কেতিয়াও আপুনি মদ খাই গাড়ী বাইক স্কুটি ফুটনি মাৰি কিন্তু লৈ ওলাই নাযাব, নহ'লে আকৌ পাছত গৈ বিপদত পৰিব। তো বন্ধুসকল, আজিৰ ভিডিঅ'ত আপোনালোকক এনেধৰণে বহুতো খবৰ জনাম, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। মই শ্ৰী পাণ্ডিত গগৈ, আপোনালোকে চাই আছে টিকে মাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আগবাঢ়িছোঁ ইয়াৰ পাছৰ খবৰটোৰ ফালে। ইয়াৰ পাছৰ খবৰটোলৈ যোৱাৰ আগতে এতিয়ালৈকে যদি ভিডিঅ'টো লাইক এটা কৰা নাই লাইক কৰক, লগতে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰক এনেধৰণৰ খবৰবিলাক পাই থাকিবৰ কাৰণে। বন্ধু বান্ধৱীসকল, আপোনালোকৰ যদি ফেচবুকৰ একাউণ্ট কেইবাটাও আছে, আপোনাৰ যদি টুইটাৰ একাউণ্ট কেইবাটাও আছে, আপোনাৰ যদি ইনষ্টাগ্ৰামৰ আইডি কেইবাটাও আছে, তেনেহ'লে আপোনালোকৰ বাবে এটা বেয়া খবৰ। যিসকল লোকে নেকি এটাতকৈ বেছিক ইনষ্টাগ্ৰাম আইডি, এটাতকৈ বেছিক ফেচবুক আইডি চলাই ফেক নাম দি সেই ফেক একাউণ্টবোৰৰ ওপৰত এতিয়া চকু ৰাখিব আমাৰ অসম পুলিচে। আৰু লগতে যিসকল লোকে নেকি বেলেগৰ লগত বেলেগ নাম সলনি কৰি কথা বতৰা পাতি কিবা প্ৰলোভন দি যিকোনো চক্ৰান্তত ফচাবলৈ চেষ্টা কৰে তেওঁলোকক লগে লগে নি জেলত ভৰোৱা হ'ব। আৰু সেইবাবে আপোনালোকলৈ কেইটামান হেল্পলাইন নম্বৰ মুকলি কৰিছে। যদি আপোনালোকে তেনেকুৱা কিবা চক্ৰান্তত পৰে তেনেহ'লে ততাতৈয়াকৈ সেই নম্বৰকেইটাত যোগাযোগ কৰি সম্পূৰ্ণ ইনফৰ্মেশ্যন দি দিব আৰু সেই ব্যক্তিজনক এহাতে ধৰি এহাতে জেলত ভৰোৱা হ'ব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। বন্ধু বান্ধৱীসকল, এতিয়া আমাৰ অসমখন পৰ্যটকস্থলী কৰি তুলিবৰ বাবে এখন ভিষ্টাডম নামেৰে নতুন এখন ৰেল আৰম্ভণি কৰিছে, যিখন কেৱল পৰ্যটকসকলৰ বাবেহে হ'ব। যিখনত আপোনালোকে নৰ্মেল মানে এনে ক'ৰবালৈ যাওঁ বুলি ট্ৰেভেল কৰিব নোৱাৰিব, সেইখনত বহি কেৱল যিমানবোৰ নেকি সুন্দৰ সুন্দৰ জাগা আছে সেইবোৰ দেখুওৱাৰ চেষ্টা কৰিব। সেইখন ক'ৰ ক'ৰ পৰা চলিব মই জনাই দিছোঁ। যিখন নেকি গুৱাহাটীটো চলিব নাহৰলগুণ, এখন চলিব নাহৰলগুণৰ পৰা তিনিচুকীয়া আৰু এখন চলিব গুৱাহাটীৰ পৰা বদৰপুৰলৈকে। তো বন্ধু বান্ধৱীসকল, সেইখনৰ নাম হৈছে ভিষ্টাডম। আপোনালোকে যদি কেতিয়াবা উঠিব বিচাৰে চাবলৈ কাৰণে তেনেহ'লে উঠিব পাৰে বাৰু, কিন্তু এনেই আৰু ইঠাইৰ পৰা ইঠাইলৈ যাম বুলি তেনেকুৱা ধৰণৰ এখন ট্ৰেইন নহয়। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। 23 তাৰিখৰ দিনাখন হৈ গ'ল জব মেলা। মই জব মেলাৰ বিষয়ে বাৰু বাতৰি দিছিলোঁ, কিন্তু তাৰ পাছতো বহুত বাতৰি ওলাইছিলে, মই আৰু জব মেলাৰ ওপৰত একো নক'লোঁ। তো বন্ধুসকল, জব মেলা হৈ গ'ল 23 তাৰিখৰ দিনাখন। এটা আচৰিত ঘটনা, বেলেগ জিলাসমূহৰ কথা নাজানো কিন্তু আমাৰ লখিমপুৰ জিলাৰ কথাই কওঁ। লখিমপুৰ জিলাত মাত্ৰ চাকৰিৰ পোষ্ট আছিলে বেছিতকৈ বেছি 50-60টা, আৰু তাত চাকৰি ল'বলৈ অহা মানুহ আছিলে 10,000-15,000, বহুত মানে হাই এডুকেটেড মানুহ আহিছিলে চাকৰি ল'বৰ কাৰণে। চবেই ভাবিছিলে চৰকাৰী চাকৰি হ'ব, গতিকে বহু দূৰৰ দূৰৰ পৰা আহিছে। ধেমাজি ঢকুৱাখানাৰ পৰা মানুহ আহি লখিমপুৰত কালি মানে 23 তাৰিখৰ দিনাখন কাগজ দিছিলেহি, কিন্তু বন্ধু বান্ধৱীসকল দুৰ্ভাগ্যবশতঃ সেই চাকৰিসমূহ ওলালে 3rd ক্লাছ চাকৰি, যিবোৰ চাকৰি নেকি এনে দিলেও মানুহে কৰিবলৈ মন নকৰে। তো বন্ধু বান্ধৱীসকল, অসম চৰকাৰেতো পূৰা ফালি আছিলে জব মেলা, কিন্তু আচলতে ঘটনাটো ওলালেগৈ সেইটোহে। আপুনি বাৰু জব মেলাত গৈছিলে নেকি, কমেণ্ট কৰি জনাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। যোৱাকালি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে ঘোষণা কৰিছে যে মে' মাহৰ ভিতৰত 50,000 নিবনুৱাক চাকৰি দিব বুলি কৈছে। কালি দেখাই পালোঁ কি চাকৰি দিছে, গতিকে ইমান আৰু আশা কৰি লাভ নাই। ত
সবলনকলে আগবাইছো একেবারে হেখটো খবৰৰ ফালে এইবাৰ জি হকল টেট শিক্ষার্থী এলপি আৰু ইউপিত পাছ কৰিছিলে সাকসেসফুলি জি হকলে পাছ কৰিছে তেওঁ লোকক নতুন কৈ এটা লিংক প্ৰদান কৰিছে যোত তেওঁ লোকে নতুন কৈ সাকৰি ভাবে মানে এপ্লাই কৰিব লাগিব হেই ওয়েবসাইটটো হৈছে dwe.assam.gov.in এই ওয়েবসাইটটোত গৈ তেওঁ লোকে এতিয়া এপ্লাই কৰিব লাগিব তো আপুনি বাৰু এবাৰ টেট পাছ কৰিছিলে নেকি কমেন্ট কৰি জনায়ে যাব তেনেকলে ইকিটা হৈছিল আজিনি জনাবলৈ খবৰ গিটা ভিতৰত কোনটো আটাইতকৈ ভাল লাগিলে কমেন্ট কৰি জনাব পুনৰ এটা ভিডিঅ' আপোনাক সকলোকে লগ পোৱাৰ খৰে বৰ্তমান বিদায় মাগিছো ধন্যবাদ জয় অসম